বানে বিধস্ত কৰা চিপাজাৰ বিধানসভা সমষ্টিৰ বহু লোক এতিয়াও বানৰ কবলত বুৰ গৈ আছে আৰু যথেষ্ট অসুবিধাৰ মাজত তেওঁলোকে এতিয়া জীৱন আৰু জীৱিকা চলাই গৈ আছে মই দেখুৱাইছোঁ তেওঁলোকে খোৱা পানীৰ অৱস্থা কণ কণ শিশুৱে আচলতে কলৰ ভূৰেৰে এনেধৰণে খোৱা পানীৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে যিহেতু তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছে খোৱা পানীৰ যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এনেধৰণে বাঢ়নি পানীৰ যি ওখ স্থানৰ দমকল আছে দমকলৰ পৰা তেওঁলোকে এনেধৰণে পানী সংগ্ৰহ কৰিবলৈ তেওঁলোকে ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে মই পোনপটীয়াভাৱে দৃশ্যাংশ দেখুৱাইছোঁ তেওঁলোকৰ সেই কলৰ ভূৰেৰে তেওঁলোকে বাঢ়নি পানীত এনেধৰণে পানীৰ ব্যৱস্থা কৰিবলৈ তেওঁলোকে এনেধৰণে এনেধৰণে কলৰ ভূৰে যাতায়াত কৰা দেখিবলৈ পোৱা গৈছে আমি পোনপটীয়ভাৱে তাৰ দৃশ্যাংশ দেখুৱাইছোঁ আৰু আমি কথা পাতিম কিছু লোক আছে এইফালে আহিব আমি দেখিবলৈ পাইছোঁ আপোনালোকৰ এতিয়া বা খোৱা পানীৰ যথেষ্ট অভাৱ খাদ্য বস্তুৰ যথেষ্ট অভাৱ এতিয়া খোৱা পানী এনেধৰণে আনিবলগীয়া এনেধৰণে আনিবলগীয়া হৈছে তাৰমানে এইখিনিৰ মাজত এই অঞ্চলজুৰি মানে খালী আমাৰ দমকলটো অলপ ওখ সেইকাৰণে তাৰ পৰা মানুহখিনি পানী আনিব পাৰিছে আৰু মানে খাব পাৰিছে নহ'লেতো মানে দমকল নাই আৰু বেলেগ অন্য কোনো দমকল নাই পানীৰ ব্যৱস্থা নাই এতিয়া আপোনালোকক খোৱা পানীৰ ব্যৱস্থা প্ৰশাসনে কৰি দিয়া নাই নেকি প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নাই এই পানী বা অন্যান্য কোনো বস্তুৰে ব্যৱস্থা নাই এতিয়া যিসমূহ আচলতে লোকে আমি দেখিবলৈ পাইছোঁ কণ কণ শিশুৱে এনেধৰণে পানী আনিছে হয় সৰু সৰু বাচ্ছা মানে চলিবিলাকে বিৰাট এটা ভয়ংকৰ লগা দৃশ্য হয় এইটো কাৰণ সৰু সৰু বাচ্ছা চলি যে পানী আনিছে যদি কিবা মানে পৰি যায় বা হেৰি হয় এটা মানে হেৰি আছে ভয় লগা দৃশ্য হয় এইটো দেখুৱাইছোঁ আচলতে বাৰশনি পানীত কলৰ ভূৰেৰে পানী অনা এক দৃশ্য কণ কণ শিশু দুটিয়ে এনেধৰণে পানী সংগ্ৰহ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে আৰু কলৰ ভূৰে আনিবলগীয়া হৈছে কলৰ ভূৰেৰে অঁ ইয়াতে মানে নাৱৰ সুবিধাটো কিছুমানৰ নাও নাই হয়তো কল ভেল বনাইছে কলৰ ভূৰেদি মানে যাতায়াত কৰে আৰু যিসকলৰ নাও আছে দুই এটা প্ৰশাসনৰ ফালৰ পৰা হয়তো ইমান যি পৰিমাণৰ পানী হৈছে প্ৰশাসনৰ ফালৰ পৰা দুই এখন নাও এনেকুৱা থাকিব লাগিছিল মানুহৰ যাতায়তৰ কাৰণে কিন্তু সেৱাও নাই খোৱা পানীৰ যথেষ্ট অসুবিধা যথেষ্ট অসুবিধা হৈ আছে খোৱা পানীৰ বাবে আৰু বেলেগ বেলেগ বস্তুৰ বাবেও অসুবিধা হৈ আছে বিগত কেইদিন হ'লে এনেধৰণে আপোনালোকে পাৰনি পানী থকা পৰা পোন্ধৰ বিছদিনমান হ'ল আমি পানী তেনেকুৱা মানে কক বকৈ আছোঁ আন এগৰাকী লোক আছে আমি বাৰ বাৰ আপোনালোকৰ সৈতে কথা পাতিছোঁ দেখিবলৈ পোৱা গৈছে খোৱা পানীৰ অসুবিধা হৈছে কণ কণ শিশুৱে এনেধৰণে পানী আনিবলগীয়া হৈছে আজি পোন্ধৰ দিন হ'লে এনেকুৱা কেঁচুৱা ছোৱালী মানে এনে কলৰ ভেলেদি মানে পানী কঢ়িয়াই পেলাই আনি পেলাই জীৱিকাটো মানে ৰক্ষা কৰি আছে আৰু এই এনেকুৱা মানে মাথৈত পৰি ৰ'দ আহিলে আমাৰ কোনো ধৰণৰ যে এটা চালিয়াই দিয়া বা এটা সুবিধা থকা সেই সুবিধাটো নাই আমাৰ এই নেট জ্বলাই দি মানে চালিয়াই দি কি আমি কিবা কৰি ৰাখি আছোঁ আমাৰ শিৱাজাৰ সমষ্টিৰ এম এল এ ছাৰে আজিকালি আমি আমাৰ এই মাথাউৰিত আহি কিনে চাহ চিতা কৰা নাই আমি যথেষ্ট অসুবিধা পাইছোঁ আমি যথেষ্ট অসুবিধা পাই আছোঁ আমি আহ্বান জনাওঁ যে অতি সোনকালতে যে আমাৰ বিধানসভা সমষ্টিৰ যিটো আমাৰ এম এল এ ছাৰে আমাৰ সোনকালতে আমাৰ এই সুবিধাটো মানে মানে দৃষ্টিগত ৰাখে আৰু হয় বিধায়কগৰাকীয়ে আচলতে লোকসকলৰ খবৰ নোলোৱাৰ অভিযোগ উত্থাপিত কৰিছে যিহেতু তেওঁলোকে বাঢ়নি পানীত এনেধৰণে কবলত বুৰ গৈ আছে আৰু এনেধৰণে তেওঁলোকে বন চালিক আৰু এয়া হৈছে বানে ধোৱা অসমৰ কিছু দৃশ্য বান কিছু কমিছে কিন্তু বান আক্ৰান্তসকলৰ দূৰ দূৰশৰ আঁতৰা নাই এফালে যদি থকা খোৱাৰ অভাৱ আনফালেদি এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বান আক্ৰান্তই আৰু এনেদৰে একাংশ কণ কণ শিশুও কলৰ ভূৰত অতি বিপদসংকুলভাৱে ওখ ঠাইৰ থকা দমকলৰ পৰা পানী আনিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে